ঘুনা টুনা বুলি যে অ্যাক্টিং কৰি থাকিব লগা হৈছে মই ভুলো পাবে অ মই কি কৈছো কিয় নিজে হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকিলে ছোৱালী এজনীয়ে লাভ লেটাৰ লিখিছিল তেতিয়া আপুনি তাৰ পিঠিটো খেৰেলা ভেৰেলা কৰি পেলোৱা নাছিল আমি হিমেল চেপাৰে আপোনাৰ সুবিধাৰ মাজত আহিছিলো মাত্ৰ দুদিন কাৰণাত মধুৰ প্ৰতিশ্ৰুতিৰে বদন পে সীতাৰে লপেটে হুৱে না কি বুলি জানে বিধি হৈ কয় লিখিব নাজানো এখানে হিন্দী গান এটাকে পঠিয়াই দিছিলো তাৰ কাৰণে কিমান পিটিছিল তুমি মোক চাৰিদিন গা ধুব পৰা নাছিল এইটোতো চিঠি লিখা নহয় পঢ়া বয়সৰ বাবে পিটিছিল আৰু সেই তেতিয়াৰ পৰা সি ছোৱালীলে নোচোৱা হ'ল ঘিন কৰে সি ছোৱালী আকুৰিত তই পগলা মই যিখন নাটক সেইখন নাটক এমেচৰ টাচ এটা আছে বিৰাট ধুনীয়া কাৰণ প্ৰণৱ এমেচৰ মানুহ গতিকে প্ৰণৱে নাটকখন বিৰাট ধুনীয়াকৈ লিখিছে সংলাপবোৰ বিৰাট মিঠা ককাক আৰু নাতিনীয়েকৰ যিটো আৱেগ এই আৱেগটো দেখুৱাই কোনো ধৰণৰ নাটক হোৱা নাছিলে ইয়াৰ আগতে গতিকে ককাক আৰু নাতিনীয়েকৰ মৰম যিটো যিয়ে ককাকক লগ পোৱা নাই তেওঁলোকে উপলব্ধি কৰিব এই নাটকখন চাই যে জোতা পিন্ধি আছো ভিতৰত সোমাও মোজা গোন্ধা আছে নুশুনো সেইকাৰণে ইয়াৰ পৰাই কৈছো ছেকশ্যন 494 অফ ইণ্ডিয়ান পিনেল কোডৰ মতে কাৰোবাক জোৰকৈ বিয়া কৰাবলৈ বাধ্য কৰাটো আইনগতভাৱে দণ্ডনীয় গতিকে বিয়া কেঞ্চেল কৰোৱা আৰু যদি কেনেবাকৈ ককাই জোৰকৈ মোক বিয়া কৰাবলৈ বাধ্য কৰে তেতিয়াহ'লে ফলসদ্যা ৰাতি কইনাৰ মুখত গাৰুৰে হেঁচি গম পালা নহয় পিছত কিন্তু সকলোৱে দুখ ভগৱানকে দিব গতিকে নিজকে বচোৱাৰ দায়িত্ব তোমাৰ বহুত কম্প্ৰমাইজ কৰিলো সৰুৰে পৰা তোৰ কাৰণে বা ঘৰৰ ডাঙৰ বুলি সকলো কথাতে তোৰ সিদ্ধান্ত চলে আৰু নহ'ব ৰাজা দাইৰ লগত মই বিয়াত পঠিম মই যে তোমাক কথা আছিল আপোনাৰ লগত কি কথা মই আপোনাক ভাল পাওঁ তাক দিয়া স্বৰটো দেখিছিলি চাগে কাৰণে নুশুনা হৈ গৈছে পাপ স্বৰত তোৰ গালত পৰি তই তোৰ ওপৰত পাবিগে পঢ়া শুনা খৰা ভয় পঢ়া শুনা কৰিব যা এই গাখীৰ দিলে নে অঁ আপুনি এতিয়াও গাখীৰ খায় সেইকাৰণেই মাতি মই খাওঁ তই এতিয়া যোৱা নাই যে তোকো লাগে নেকি তাক দিয়াৰ নিচিনা এটা লাগে নেকি খেলা খেল কৰিছিলে মোৰ চৰি কোৱা মই কিয় চৰি কম ৰে ৰে নহয় চৰি কোৱা তোমাৰ কাৰণে পিঠি পাৰিছিল মোৰ ককাই চিঠি তুমিহে দিছিলা মই দিয়া নাছিলো নহয় তোমাৰ কাৰণে ছোৱালী ঘিন কৰা হ'লো মই অ' তাৰ মানে এতিয়া মোকো ঘিন কৰা যি বুলিয়ে ভাবা তেনেহ'লে পাগলৰ দৰে মোক বিয়া পাতিবলৈ আহিলা কিয় অ' হেল্ল' মই নিজে অহা নাই ককাই জোৰ কৰি লৈ আহিছে মোক ইয়ালৈ অ' এক মিনিট এক মিনিট এক মিনিট মই যে চিঠিখন যে তুমি মামাক দি দিছিলো বুলি কৈছিলা তেতিয়া বিয়া হ'ম বুলি ক'লা কিয় অ' হেল্ল' কোনে কৈছে মই বিয়া হ'ম বুলি ক'লো বুলি হা কোৱা নাই মই এতিয়ালৈকে তেতিয়ালৈকে বিয়া নহ'ম বুলি চিধা চিধিকৈ কৈ দিয়া ককা মই বিয়া হ'ম কিয় নিজে কোৱা যিমানেই পুৰণি সম্পৰ্ক নহওক কিয় তহঁতৰ সেই হ'বই লাগিব মই ছোৱালীৰ ঘৰলৈ গ'লে তুমি মোৰ চৰ্ত মানি ল'ম বুলি কৈছিলা অ মানিলো মই কওঁ কওঁ কি চৰ্ত আছে কওঁ মোৰ দেউতা কোন ক'ত আছে মোৰ দেউতা জীয়াই আছে নে মৰিলে জীয়াই আছে যদি ক'ত আছে মোৰ মৰমবোৰত জানো তই জীয়াই থাকিব নোৱাৰ উশাহে লৈ আছো সিমান দিনে শুন বুকুত এজাক গৰম বতাহ লৈ আছো ককা কেৱল বুকু পূৰাই নহয় তোমাৰ নাতিৰ মন মগজু চব জ্বলাই পেলাইছে মই মোৰ নাতিটোকো হেৰুৱাব লাগিব নেহেৰুৱা কথা দিছো মই মোক কেৱল মোৰ দেউতাক আমাৰ ঠিকনা কোৱা নকওঁ মই যে তোমাৰ নাতি বিচাৰিছো তেনেহ'লে তেনেহ'লে মই মৰিম টকা সকলো বিক্ৰী হয় ডেকা নাৰা
টকা লোৱা আৰু জি মতে কিনি লোৱা আপুনি কিমান টকাত বিক্ৰী হ'ব এই ঐ সৈ নকবি বেয়া পাওঁ বৃহস্পতি তুমি থাকিলে সকলো ৰাজা মই মহাৰাজক মূৰত দুৱাই সোমা যাত্ৰা কৰা পগৰা ৰাজা মনে মনে গৈ থাক আপোনাৰ কাৰণে খেল এই দোকানী জোতাৰ বাবে জীৱন খেলৰ বাবে কোনো জীৱন নিদিয়ে কিন্তু জীৱন বচাবলে যিয়ে খেলে নহয় এই জীৱন ল'বও পাৰে আৰু দিবও পাৰে চৰি কওক বেলেগ মাটি চাও পাবতো বহুত মাটি আছে মোক এইখিনি মাটিয়ে লাগে নাপাব এসপ্তাহ আঠ নম্বৰ দিনা নিজে গৈ শ্মশান বুক কৰি থৈ আহিব শুকান কৰি যোগাৰ মই কৰি দিম মোক কোৱা থবলে মই একেবাৰে ঘৰলৈ নি চানৰাজ বিট পচলাৰ মাংস বনাই ভালকে সাজ খুৱাই নিম ইয়াৰ লগত সেইটো ধেমালি নকৰিবা দেই মৌচুমী কন্দলীয়ে ফুট পোচ কৰাৰ সময়ত বৰষুণৰ টোপাল পৰিলেও বেয়া পায় সন্মান কৰিবলৈ চৰি কৈ কৈ ভাগৰি যাবি থেংক ইউ